অসমৰ শিল্পী সমাজৰ বাবে পুৱাই পুৱাই আহিল এটি দুখৰ খবৰ। অসমৰ জনপ্ৰিয় অভিনেতা নিপন গোস্বামী পুৱাই আহিল দুখৰ খবৰটো। পোহৰৰ উৎসৱ দেৱালীৰ আনন্দৰ মাজতেই আহিল এটি দুখৰ খবৰ। জানিবলৈ পোৱা মতে অসমীয়া চলচ্চিত্ৰ জগতৰ নিপন গোস্বামী নেম কেয়াৰ হস্পিটেলৰ ICU-ত ভৰ্তি কৰোৱা হৈছে। নিপন গোস্বামীদেৱৰ শ্বাস প্ৰশ্বাসৰ অসুবিধাত ভোগাত নেম কেয়াৰ হস্পিটেললৈ চিকিৎসাৰ বাবে নিয়া হয়। উল্লেখযোগ্য যে অভিনেতাজন বহুত দিনৰ পৰাই হৃদৰোগত আক্ৰান্ত হৈ আছিল বুলি জানিব পৰা গৈছে আৰু বৰ্তমান তেখেতক নেম কেয়াৰ ICU-ত ৰখা হৈছে। বৰ্তমান তেওঁ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে। আমি আমাৰ চেনেলৰ পৰা তেখেতৰ আশু আৰোগ্য কামনা কৰিছোঁ। তেওঁ যাতে সোনকালে সুস্থ হৈ উঠে তাৰে